হাহুয়েকে ফোন কৰিছিল হাহুয়েকে ফোন কৰিছিল তাৰপিছত কাইলৈ হেনো দুপৰীয়া হপৰিয়ালি এয়ালে ভাত খাবলৈ আহিব অহাটো খাটাং তেওঁলোকে নিজেই কৈছে মইনো এতিয়া কেনেকৈ নাহিব বুলি কওঁ কওকচোন আহক দেচোন ভাল হে কিন্তু এখেতে যদি কথাবোৰ মই পোৱা কষ্টখিনি মৃত্তিক আৰু মৃত্তিকৰ ঘৰখনেও পাব লাগিব মানে তুমিয়ে দেখোন কৈছিলা তুমি বহুত প্ৰেক্টিকেল তোমাৰ জীৱনত কোনো আৱেগৰ স্থান নাই তো বিনা স্বাৰ্থত এই কোম্পানীত কাম কৰি থকাৰ মোৰ অৰ্থই কি শৰ্মিলা ইমান দিনে দিয়া আঘাতবোৰৰ উচিত মূল্য লৈহে মই ইয়াৰ পৰা যাম মৃত্তিকৰ অবিহনে মোৰ জীয়াই থকাটো টান হ'ব ৰক্ষা কৰিবা প্ৰভু ঘটনাটো কেনেকৈ হ'ল এনেকৈ মোৰ ফটোখন কি চাইছা আপুনি অঁ তুমি ঘৰত অকলে আছা তোমাক এৰি থৈ মই অফিচত কেনেকৈ থাক মই গুচি আহিলোঁ অঁ মইনো ক'ত অকলে আছোঁ মই না আছেচোন অৱশ্যে এটা কথা আজি আৱিষ্কাৰ কৰিলোঁ কি কথা কেৱল ময়ে তোমাৰ কথা নাভাবোঁ তুমিও মোৰ কথা ভাবা এইটো কথা জানি মোৰ মনটো বহুত ভাল লাগিছে ভাবোঁ প্ৰত্যেকটো মুহূৰ্ততে কেৱল আপোনাৰ কথাই ভাবোঁ আপুনি কাষত নাথাকিলেও মোৰ এনেকুৱা লাগে যেন আপুনি সদায় মোৰ কাষতেই আছে গুণগুণ এইষাৰ কথা তুমি কৈছা মই বিশ্বাস কৰিব পৰা নাই অঁ সঁচাকৈ কৈছোঁ আপোনাৰ অবিহনে মই একোৱে ভাবিব নোৱাৰা হৈ গৈছোঁ তেনেহ'লে মোৰ পৰা এনেকৈ দূৰত কিয় থাকা মই কিমান কষ্টত আছোঁ জানা জানো মই আপোনাতকৈ বেছি কষ্টত আছোঁ আজি কেনেকুৱা লাগিছে জানা কেনেকুৱা পৃথিৱীখন সুন্দৰ বহুত সুন্দৰ ঠিক তোমাৰ দৰে ঠিক সময়বোৰ যে
পঠিয়াই দিম অলেখ সুযোগ ভালপোৱা। মোৰ ভালপোৱাই ফুলাব তোমাৰ অথ ঠাই, দুচকু ডাকি দিম জাক জাক সপোন। বাহিৰৰ দুষ্টপতা আছে কেউ সানি দিব ভালপোৱাৰ আবি। এখন হিয়াৰ পৰা আন এখন হিয়ালৈ দূৰত্ব কিমান মই নাজানো। আজি আমি সেই দূৰত্ব অতিক্ৰম কৰিলোঁ। হাকু বগাই আমাৰ দুখন সি আকাশ চাপি আহিল কোনেও নজনাকৈ মনে মনে। আজি জোনাক নিশাৰ এজাক বৰষুণত জুৰিলি জুপুৰি হৈ তিতিবলৈ মন গৈছে। বিশেষ কথা আছে কওক। ইয়াত ক'ব নোৱাৰিম। তাৰমানে কিবা জৰুৰী কথা? আপোনাৰ কথনৰ পৰা কথা এটা সুধিম সুধিম বুলি মনটো উচপিচাই আছে। আপুনি কি জানিবা বেয়া পায় সেইকাৰণেহে সুধিব পৰা নাই। কি কথানো সুধকচোন। গুণগুণৰ বিয়াৰ দিনাই যে বায়েকৰ ঘটনাটো হ'ল সেইটো কথা। অর্ধাঙ্গিনী আগবাইছে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার, রং চ্যানেলে অতিক্রম করলে গৌরবোজ্জ্বল 8টা বর্ষ। নৱবৰ্ষৰ প্ৰাক্ষণত মনোৰঞ্জনৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত। বুজিছে বিয়ৈ, টকা পইচা সা সম্পত্তি এইবোৰেই যথেষ্ট নহয়, সেইবোৰ আজি আছে কালিলৈ নাই। ভগৱানে মোক যিখিনি লাগে সেইখিনি দিছে, কিন্তু সেইবোৰ থকাৰ পিছতো যদি ঘৰখনত শান্তি নাথাকে কেনেকৈ হ'ব? গুণগুণক বোৱাৰী হিচাপে পাই মই যথেষ্ট সুখী। এয়া আপোনালোকৰ কৃপা, তাই ঘৰখন সুন্দৰকৈ ধৰি আছে, সেয়া মোৰ কাৰণে যথেষ্ট। বিয়ৈ, আপুনি একো কোৱা নাই যে, গা বেয়া লাগি আছে নেকি?
গা মন সকলোৱে বেয়া। বাৰু আপোনাৰ লগত মোৰ এটা বিশেষ কথা আছে। কওক। ইয়াত ক'ব নোৱাৰিম। তাৰমানে কিবা জৰুৰী কথা? চাহ বাকিছো। চাহ পাছতো খাব। আগতে মই একেটোৰ লগত কথা কেইটামান পাতি লওঁ। বলক। তুমি এনেকৈ কিয় কান্দিছা? আপুনি মোৰ স্বামী। জীৱনত বহুত ধুমুহা আহিব পাৰে। আপুনি মোৰ লগত সদায় এনেকৈ থাকিবনে? তুমি মোৰ পত্নী। গোটেই জীৱনটো একেলগে পাৰ কৰিম বুলি শপত লৈছো। তেনেস্থলত তোমাক অকলশৰীয়াকৈ মই কেনেকৈ এৰি দিব পাৰোঁ? তুমি দেখোন জানাই মই তোমাক কিমান ভাল পাওঁ। মোৰ ভয় লাগে, কি জানি আপুনি। এটা শব্দও নক'বা, মই তোমাক এৰি কেতিয়াও থাকিব নোৱাৰোঁ। মোৰ ওপৰত বিশ্বাস ৰাখা। আপুনি মোক ইয়ালৈ মাতি আনিলে যে? আপোনাক কেইটামান বিশেষ কথা মোৰ ক'বলগীয়া আছে। কওক। মানে কথাটো হ'ল, শাকবোৰ যে ইমান সতেজ দেখি ভাল লাগি গৈছে। আমাৰ ফালেতো এইবোৰ পাবলৈকে নাই। হেই নহয় বিয়নী, আপোনাৰ কথনৰ পৰা কথা এটা সুধিম বুলি মনটো উচপিচাই আছে। আপুনি কি জানিবা বেয়া পায়, সেইকাৰণেহে সুধিব পৰা নাই। কি কথানো, সুধকচোন। গুণগুণৰ বিয়াৰ দিনাই যে বায়েকৰ ঘটনাটো হ'ল, সেইটো কথা। আপুনি আকৌ সেইটো কথা সুধিলে বেয়া পাব নেকি? নাই নাই, নাপাওঁ। এতিয়া পিছে কি হৈছেগৈ, কিবা খবৰ পাইছেনে? নাই, নাপালোঁ। এইবোৰ কথা ঘৰত উলিয়ালে এখেতে বেয়া পায়, সেইকাৰণে। মোৰ মতে যি হ'ল হ'ল। সিহঁত দুটা ভালে কুশলে থাকিলেই হ'ল, ল'ৰাটোৱে ভালকৈ খোৱাব পিন্ধাব পাৰিলেই হ'ল। গুণগুণাক আকৌ এইবোৰ কথা সুধিবলৈ বেয়া লাগে যে? আপুনি আকৌ বেয়া নাপাব, নিজৰ ছোৱালী বুলিহে কৈছোঁ। আপোনাৰ ছোৱালী মানে আমাৰ ছোৱালী নহয় জানো? অশ্ৰু, এফালে আছোঁ। আপুনি আকৌ এইবোৰ কাম কিয় কৰিছে? কিনো হ'ব বাইদেউ, ঘৰত দেখোন এইবোৰ কাম কৰে। এইখনো জানো নিজৰে ঘৰ নহয়। তেনেকৈ ভাবিছে যি কৰক, আমাৰনো আৰু কি। আছোঁ, আহিছোঁ। কি হ'ল, মিৰিকৈ মাতি আনিলে? সি বাৰু কেনেকুৱা মানুহ? প্ৰভাতৰ কথা কৈছোঁ। কৰিলে নহয় গুণৰ সৰুৰেকক চাহ খাবলৈ মাতিবলৈ গ'লো। সি দেখোন আকৌ পিছত খাব বুলি কৈ ক'ৰবালৈ মাতি লৈ গ'ল। সি বাৰু কথাটো কৈ দিব নেকি? হে হৰি, আপুনি কি ক'ব বিচাৰিছে কওকচোন। আচলতে আপোনাক ক'বলৈ মোৰ বহু কথাই আছে, কিন্তু কথাখিনি ক'ৰ পৰা আৰম্ভ কৰোঁ সেইটোহে ভালকৈ জুকিয়াই ল'ব পৰা নাই। আপোনাৰ যোৰ পৰা ক'লে সুবিধা হয়, তাৰ পৰাই কওক। এটা ডাঙৰ সত্য, যদি কওঁ গুণগুণৰ পৰিৱৰ্তে আপোনাৰ বোৱাৰীজনীৰ নাম ৰুঞ্জুন হয় তেতিয়া? মানে সমস্যাটো কি? এনেকৈ কিয় কান্দিছা? মই দেখোন আছোঁৱেই তোমাৰ লগত, এৰি যাম বুলি কিয় ভাবিছা? আপোনালোকৰ আশীৰ্বাদ শিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ। গীত, নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত।
আচলতে আপোনাক ক'বলৈ মোৰ বহু কথাই আছে, কিন্তু কথাখিনি ক'ৰ পৰা আৰম্ভ কৰোঁ সেইটোহে ভালকৈ জুকিয়াই ল'ব পৰা নাই। আপোনাৰ যোৰ পৰা ক'লে সুবিধা হয়, তাৰ পৰাই কওক। আজি আপুনি যে ক'লে আপোনাৰ বোৱাৰী মানে গুণগুণে ঘৰখন ধৰিব পাৰিছে, ঘৰখনৰ মানুহবোৰৰ মনবোৰ বুজিব পাৰিছে, হয় আচলতে আপোনাৰ ঘৰখনৰ কাৰণে যেনেধৰণৰ এগৰাকী বোৱাৰীৰ প্ৰয়োজন আছিল, হয় সেয়া আপুনি পাইছে। আপুনি একেবাৰে ঠিক কথাকেই কৈছে, সেইফালৰ পৰা আপুনি যেন সুখী মানুহ। একেবাৰে ঠিক কথা কৈছে, গুণগুণক লৈ মোৰ অকণো আপত্তি নাই। আৰু আটাইতকৈ ডাঙৰ কথাটো কি জানে, ঘৰৰ বাকী মানুহবোৰেও গুণগুণকো বুজি উঠিছে। আপত্তি নাই বুজিলো, কিন্তু এটা সত্য জনাৰ পিছত সেই গুণগুণৰ প্ৰতি ঘৰখনৰ মানুহবোৰৰ আপত্তি বাঢ়িব নেকি বাৰু? সত্য কি সত্য? হয় এটা ডাঙৰ সত্য, যদি কওঁ গুণগুণৰ পৰিৱৰ্তে আপোনাৰ বোৱাৰীজনীৰ নাম ৰুণজুণ হয় তেতিয়া মানে মানে মই ক'ব খুজিছোঁ মানুহ এগৰাকী যাক আপোনালোকে বোৱাৰী কৰি নিছে, তেওঁৰ নামটো গুণগুণৰ পৰিৱৰ্তে যদি এতিয়াৰ পৰা ৰুণজুণ হয় আপোনালোকৰ কিবা আপত্তি থাকিব নেকি? বিয়য় এইবোৰ আপুনি কি কৈছে? ৰুণজুণটো আপোনাৰ ডাঙৰ ছোৱালীজনী, গুণগুণৰ নাম কেনেকৈ হ'ব পাৰে? আচলতে আপোনাৰ বোৱাৰীজনী হ'ল মোৰ ডাঙৰ ছোৱালী ৰুণজুণ, তাই গুণগুণ নহয়। এটা ডাঙৰ বিপদৰ পৰা আমাক সকলোকে বচাবলৈ গৈ তাই গুণগুণ নামটো লৈ বিয়া হ'ব লগা হ'ল। আপুনি এইবোৰ কি কৈছে? ধেমালি কৰিছেনে সঁচাকৈ কৈছে? মইতো একো বুজিব পৰা নাই। আৰু মোৰ বোৱাৰীজনীৰ নাম গুণগুণ, বিয়য় ৰুণজুণ নহয়। কথাটো চাবলৈ গ'লে সৰু মৃত্যুকৰ কাৰণে আপোনালোকে গুণগুণক পচন্দ কৰি বিয়াৰ দিন তাৰিখ ঠিক কৰিলে, সেইমতে সকলো আয়োজন, কিন্তু হ'লে কি হ'ব, বিয়াৰ দিনাই গুণগুণ পলাশ নামৰ ল'ৰা এজনৰ লগত ঘৰে দি গুচি গ'ল, আৰু সেইটো বিপদৰ পৰা আমাক সকলোকে উদ্ধাৰ কৰিবলৈ গৈ ৰুণজুণে এইটো সিদ্ধান্ত ল'ব লগা হ'ল। আপুনি কি কৈছে? যাক আজি ছমাহে গুণগুণ বুলি ভাবি আছো, আচলতে তাই ৰুণজুণে। আচৰিত। এতিয়া কোৱা সমস্যাটো কি, এনেকৈ কিয় কান্দিছা? মই দেখোন আছোঁয়ে তোমাৰ লগত, এৰি যাম বুলি কিয় ভাবিছা? নহয়, মোৰ আপোনাৰ লগত কিছুমান কথা পাতিবলগীয়া আছে। মই জানো তুমি মোক কি কথা ক'ম বুলি ভাবিছা। তুমি এইটোৱে ক'বা যে যোৱা ছমাহে মই তোমাক বেয়া পাই আছোঁ, স্বামী স্ত্ৰী হোৱাৰ আমি অভিনয়হে কৰিছোঁ। তুমি কি ভাবিছা, মই কি তোমাক এই সৰু কথাটোতে বেয়া পাম? তোমাৰ কাৰণে ছমাহ নালাগে, গোটেই জীৱন মই ৰ'ব পাৰিম। আজি মই ইমান সুখী কিয় জানা গুণগুণ? কাৰণ মই তোমাৰ মনটো জিকিব পাৰিছোঁ। আই এম চ' হেপ্পী। যি হ'ল হ'ল, এতিয়াৰ পৰা আমি এখন সুন্দৰ সুখৰ সংসাৰ আগবঢ়াব পাৰিম আৰু আমাৰ সপোনবোৰ বাস্তৱ কৰিব পাৰিম। আৰু এটা কথা কি জানো, এখন সুন্দৰ সংসাৰ গঢ় লৈ উঠিবলৈ স্বামী স্ত্ৰীৰ মাজত এইখিনি বুজাবুজি লাগেই। আজি ইমান দিনে তুমি মোৰ ওচৰত মোৰ পত্নী হৈ আছিলা, যদিও আজিহে তোমাক কাষত পোৱা যেন অনুভৱ হৈছে। তুমি এনেকৈয়ে থকাটো বিচাৰো গুণগুণ? প্ৰথমতে আপুনি মোৰ কথাটো শুনিতো লওক। ঠিক আছে বাৰু, কোৱা। মই আচলতে গাড়ীখন দেখিহে গম পাইছোঁ আপুনি অহা বুলি, কেতিয়া পালেহি? এইমাত্ৰ। আপুনি আহিলে ভালেই কৰিলে, কাবেৰী বাইদেউ এতিয়ালৈকে পোৱাহি নাই। শিল্পীক স্কুলৰ পৰা অনাটো কি কৰে? মই আনি আছোঁ ৰ, মই খোৱা বোৱাৰ ব্যৱস্থা কৰোঁ, আপুনি আহক। ঠিক আছে বাৰু। সকলো বুজিলো, কিন্তু এনেকৈ আপুনি কিমান মানুহক বুজাব? মানুহে আমাক যিমান হাঁহিব
তাতকৈ বেছিকৈ কিন্তু আপোনাক হাঁহিব। কোনোবা ভাল ঘৰৰ ল'ৰা পালে ভনীয়েকক দিব নোৱাৰিলে কি হ'ল? বায়েককতো দিলে, সম্বন্ধটো এৰিব খোজা নাই। কথাবোৰ কোৱাৰ কাৰণে বেয়া নাপাবা দি, অপ্ৰিয় হ'লেও সত্য, তুমি এতিয়াৰ পৰা তোমাৰ আৰু শিল্পীৰ ভৱিষ্যতৰ কথা ভাবা। আৰু তুমিতো আৰু হাজবেণ্ডৰ জীৱনলৈ উভতি নোযোৱা, পিছত ইফালেও নহ'ব সিফালেও নহ'ব। তেওঁলোকে যি সিদ্ধান্ত লৈ ল'ব, কিন্তু তেখেতসকলে যে কথাটো ইমান সহজভাৱে ল'ব তাৰ লক্ষণ মই দেখা নাই। ঠিকে আছে, বাপেক হৈ এজনী ছোৱালীৰ জীৱনটো খালি। অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। দুর্গা পূজার দিন কেটাত আপনার প্রতিটি পুয়া পবিত্র করে তুলক। দুর্গা স্তুতি আর বন্দনারে উপভোগ করক রঙের আধ্যাত্মিক অনুষ্ঠান পুষ্পাঞ্জলির বিশেষ আয়োজন। পুয়া 7 বজার পর 8 বজালে আপনার একমাত্র প্রিয় চ্যানেল রঙত।